Hi guys, welcome back to my new vlog. আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মুস্তাক নাছৰিনৰ অন্য এটি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ দিনটোত কি কৰিলোঁ সকলোবোৰ শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। ভিডিঅ'টো শেষলৈকে চাই থাকিব। ৰঙালাও ভাজি বনাবলৈ মই ৰঙালাওটো সৰু সৰুকৈ কাটি ল'ম। ৰঙালাও ভাজি যিহেতুকে শুকান জলকীয়া নিদিলে কেনেকৈ হ'ব, গতিকে মই প্ৰথমে দুটামান শুকান জলকীয়া এনেকৈ ছিঙি কেৰাহীত দি দিছোঁ। তাৰপিছত দি লৈছোঁ জোখমতে মিঠাতেল। শুকান জলকীয়াখিনি ৰংচুৱা হৈ আহিছে। এতিয়া মই ইয়াত কেঁচা জলকীয়া আৰু পিঁয়াজ যোগ কৰি দিছোঁ। পিঁয়াজ ৰংচুৱা হৈ আহিছে। এতিয়া মই ক'লা জিৰা কেইটামান দি দিছোঁ লগত। ধুনীয়া গোন্ধ এটা ওলাই আহিছে। এতিয়া মই ৰঙালাওখিনি যোগ কৰি দিছোঁ। এতিয়া দি দিম জোখমতে নিমখ। এইবাৰ ঢাকন মাৰি অলপ সময় সিজিবলৈ দিম। ৰঙালাও প্ৰায় সিজি আহিছে। এইবাৰ গেছৰ ফ্লেম বঢ়াই দি মই এইখিনি ধুনীয়াকৈ ভাজি ল'ম। তিতা কেৰেলা ভাজি বনাবলৈ মই লৈ লৈছোঁ সৰু সৰু তিতা কেৰেলা। এইখিনি এতিয়া মিহি মিহিকৈ কুটি ল'ম। তিতা কেৰেলা হয়তো আপুনি নাখাবও পাৰে, কিন্তু মই যেনেদৰে বনাই আছোঁ এনেকৈ এবাৰ খাই চাব, বহুত ভাল লাগে। তিতা কেৰেলা মোৰ কুটি লোৱা হৈ গৈছে। এইবাৰ এইখিনিত এতিয়া নিমখ দি ভালদৰে সানি ল'ম। নিমখ দি সানি ল'লে কি হয় জানেনে, তিতা ৰসটো যে ওলাই গুচি যায়, তেতিয়া আৰু অলপো তিতা নালাগিব। সানি লোৱা হৈ গৈছে। এতিয়া এইখিনি ভালদৰে ধুই ল'ম। পানীখিনি ভালকৈ চেকি লৈছোঁ, কাৰণ পানী থাকি গ'লে আকৌ তিতা ভাৱটো থাকি যাব। এবাৰ কেৰাহীত তেল গৰম কৰি লৈছোঁ। গৰম তেলত দি দিছোঁ কেঁচা জলকীয়া, পিঁয়াজ আৰু অকণমান হালধি গুড়ি। এইখিনি ৰংচুৱা হৈ আহিছে। এইবাৰ ইয়াত তিতা কেৰেলাখিনি যোগ কৰি দিম। লগতে দি দিছোঁ জোখমতে নিমখ।
মচমচীয়া হোৱালৈকে ভাজি থাকিম। আপোনালোকেও বনাই খাব এনেকৈ তিতা কেৰেলাৰ ভাজি গৰম ভাতৰ লগত বহুত ভাল লাগে। এই যে দেখিছে শুকান জলকীয়া মই শুকান কেৰাহীত ভাজি আছোঁ কিয় জানেনে? শুকান মাছৰ চাটনি বনাম। ইয়াত লৈ লৈছোঁ নহৰু, পিঁয়াজ আৰু ইফালে শুকান মাছ। জলকীয়াখিনি ভাজা প্ৰায় হৈ আহিছে। জলকীয়াখিনি নমাই থৈ মই ইয়াত পিঁয়াজ আৰু নহৰু দি দিছোঁ। শুকান কেৰাহীতে পিঁয়াজ আৰু নহৰুখিনিও ভাজি ল'ম। শুকান জলকীয়াৰ ঠাৰিখিনি গুচাই মিক্সাৰ জাৰ এটাত দি লৈছোঁ। লগত দি দিছোঁ জোখমতে নিমখ আৰু এইখিনি এতিয়া ভালদৰে পিচি ল'ম। জলকীয়াখিনি পিচি লোৱা হৈ গৈছে। এইবাৰ ইয়াত যোগ কৰি দিছোঁ নহৰু, পিঁয়াজ আৰু শুকান মাছ। মিক্সাৰ জাৰত মই গোটেইখিনি শুকান মাছ আৰু পিঁয়াজ দি দিয়া নাই, তাৰে অলপমান শুকান মাছ আৰু পিঁয়াজ মই গোটাকৈ ৰাখি থৈছোঁ। এইখিনি পিছত যোগ কৰিম। ৰেডি হৈ গ'ল মোৰ শুকান মাছৰ চাটনি আৰু লগত বনাইছোঁ মই কচুলতিৰে শুকান মাছৰ ভাজি। আবেলি সময়ত মই বৰপিঠা বনাইছোঁ। কেনেকৈ বনাইছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এয়া চাওক, বৰপিঠা বনাবলৈ আমি লৈ লৈছোঁ গুড় আৰু গুড়খিনি এনেকৈ সৰু সৰু টুকুৰা টুকুৰকৈ ভাঙি ল'ম প্ৰথমে। জোখমতে পানী আৰু নিমখ দি এইখিনি এতিয়া গৰম হ'বলৈ দিম। গুড়খিনি গলি আহিছে। এইবাৰ গুড়ৰ ৰসখিনি ভালদৰে চেকি ল'ব লাগিব। বৰপিঠা বনাবলৈ মই লৈ লৈছোঁ পিঠাগুড়ি আৰু লগত লৈ লৈছোঁ অলপমান ময়দা। পিঠাগুড়ি আৰু ময়দাৰ মিশ্ৰণখিনি এনেকৈ ভালদৰে মিহলাই দিছোঁ। এইবাৰ ইয়াত গুড়ৰ ৰস যোগ কৰি দিছোঁ। গুড়ৰ ৰস যদি কম হয় তেনেহ'লে আপোনাৰ প্ৰয়োজন হ'লে অকণমান পানীও যোগ কৰি ল'ব পাৰে।
এইবাৰ কেৰাহীত ৰিফাইন তেল গৰম কৰি লৈছোঁ আৰু এটা এটাকৈ পিঠা ভাজি ল'ম। আপোনালোকেও এনেদৰে বনাই খাই চাব আৰু কেনেকুৱা লাগে আমাক জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। যদি ভিডিওটা ভালো লাগে লাইক কমেন্ট শেয়ার যদি ভিডিওটা ভালো লাগে লাইক কমেন্ট শেয়ার করবেন সাবস্ক্রাইব করবেন।